ONGC থলুৱা বিৰোধী নীতিৰ বিৰুদ্ধে পুনৰ সৰব আছো। নাজিৰাৰ মুখ্য কাৰ্যালয়ত উত্তাল প্ৰতিবাদত হতভম্ব অসম সম্পদ কৰ্তৃপক্ষ। দেশৰ অগ্ৰণী মহাৰত্ন তৈল গেছ ঔদ্যোগিক প্ৰতিষ্ঠান তেল আৰু প্ৰাকৃতিক গেছ নিগম ONGCৰ অসম সম্পদৰ ভিতৰ চৰা দীৰ্ঘদিন ধৰি গা কৰি উঠা অনা অসমীয়া বহিৰাগত একাংশ বিষয়ৰ মৰ্মতালিৰ ফলত প্ৰতিষ্ঠানটোৰ অসম বিৰোধী কাৰ্যকলাপৰ বিৰুদ্ধে বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰি অহাৰ পিছতো কেৰেপ নকৰে এই অসম বিৰোধী চক্ৰ তথা নিগম কৰ্তৃপক্ষই। ONGC কৰ্তৃপক্ষ অদ্যাপি নিজৰ থলুৱা বিৰোধী স্থিতিত অটল হৈ থকাৰ বিৰুদ্ধে পুনৰ সৰব হৈ উঠিছে সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থা, যাৰ পৰিপ্ৰেক্ষিতত ONGC অসম সম্পদ কৰ্তৃপক্ষৰ বিৰুদ্ধে পুনৰ গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হৈ নিগমৰ অসম সম্পদৰ নাজিৰাস্থিত মুখ্য কাৰ্যালয়ৰ সন্মুখত শ শ আশুকৰ্মী উত্তাল প্ৰতিবাদৰ হতভম্ব হৈ পৰা পৰিলক্ষিত হয় নিগমৰ অসম সম্পদ কৰ্তৃপক্ষ। নাজিৰাৰ পৰা ধ্ৰুৱজ্যোতি ৰয়। ONGCক আমি বিভিন্ন সময়ত শিৱসাগৰ জিলাখন আৰ্থসামাজিক দিশত আগবঢ়াই নিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। শিৱসাগৰ জিলাৰ যিবিলাক জ্বলন্ত সমস্যা হৈছে সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। ইয়াৰ নিবনুৱা সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে ONGCক আমি বিভিন্ন সময়ত দাবী উত্থাপন কৰিছোঁ। প্ৰাচীন কীৰ্তিচিহ্নসমূহ সংৰক্ষণ আৰু সৌন্দৰ্য বৰ্ধনৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি ONGCৰ কৰ্তৃপক্ষক আমি দাবী উত্থাপন কৰিছোঁ। শেহতীয়াকৈ সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাৰ জিলা উপায়ুক্তৰ কাৰ্যালয় ONGCৰ সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থা আৰু জিলা উপায়ুক্তৰ কাৰ্যালয় আমি এটা দ্বিপাক্ষিক আলোচনা হৈছে, য'ত আৰ্থসামাজিক আৰম্ভ কৰি বিভিন্ন সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে অসামৰিক যিখন আমাৰ জয়সাগৰ হস্পিটেল আছে, এই হস্পিটেলখনত চিকিৎসাৰ ব্যৱস্থা অলপ উন্নত কৰিবৰ কাৰণে ONGCয়ে পদক্ষেপ গ্ৰহণ কৰিবৰ কাৰণে আমি দাবী উঠাব। তেওঁলোকে কিন্তু প্ৰতিশ্ৰুতি দিয়ে, কিন্তু প্ৰতিশ্ৰুতি তেওঁলোকে কাৰ্যকৰী নকৰে। সেইকাৰণে আজি সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাই ONGCৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ, এই ধৰণে কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আৰু অনাগত দিনত আজি ONGCৰ মুখ্য কাৰ্যালয়ৰ সন্মুখৰ এই প্ৰৱেশদ্বাৰত আমি কৈ গৈছোঁ ONGCক, যদি তেওঁলোকে আমাৰ প্ৰতিশ্ৰুতিবিলাক পূৰণ নকৰে, অতি শীঘ্ৰে ONGCৰ বিৰুদ্ধে সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাই বন্ধৰ নিচিনা কাৰ্যসূচী হাতত ল'বলৈ আমি বাধ্য হ'ম। তাৰ বাবে কিন্তু জগৰীয়া সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থা নহয়, তাৰ বাবে জগৰীয়া হ'ব ONGCৰ কৰ্তৃপক্ষ, এই ONGCৰ মুখ্য কাৰ্যালয় বিষয়া কৰ্মচাৰী।